দেখাত অলপ লেতেৰা হৈছোঁ, উপায় নাই। আচ্ছা, বাই দ্য ৱে, যোৱাকালি মই ব্লগ 9 বুলি কৈছিলোঁ, কিন্তু ব্লগ 9 হয় একচুৱেলি ব্লগ 10হে আছিলে। ছ' মাজতে কেতিয়াবা যদি ভুলতে 9 শুনা পোৱা, তেতিয়াহ'লে মানে 9 নহয় একচুৱেলি 10, মই কওঁতে ভুলত কওঁতে মেলোতে অলপ দেৰি হৈ যায়, উঠোঁতে দেৰি হৈ যায়। ছ' টোপনিৰ নিচাতে কি কৰি দিওঁ ঠিক নাই, ছ' ভুল হৈ গ'ল আৰু। ছ' ইটছ একচুৱেলি ব্লগ 10। ত' 10টো কেনেকৈ ষ্টাৰ্ট কৰিছোঁ দেখাই দিম। 12টা বাজি গ'ল দে, 12 কিমান 50 মানেই হ'ল চাগে, 12:41 হৈছে। মই 12টামানত উঠিছিলোঁ, বাট ষ্টিল বেডতে থাকিলোঁ, হোৱাটছএপ ফেচবুক কিবাকিবি হাবি যাবি কৰোঁতে কৰোঁতে দেৰি হৈ গ'ল। ছ' এতিয়া মই উঠিম আৰু চাওঁ, মিৰ্জা যাবলগীয়া আছে বহুত কাম, যোৱাকালিতো ছেল্ফ আইচলেটে থাকিলোঁ, ত' মই আজি যাবলৈ লাগিব, নহ'লে কাম বন নহ'ব দেই। অন্তি জিঞ্জাৰ বেলি আৰু কি আদা আছে, মানে আদা, তেজপাত আৰু চাহপাত, এইটোৱে আৰু ভোট জলকীয়া পুলিকেইটা মই ফাৰ্মত লৈ যাম আজি। এতিয়া এইকেইটা লৈ পেলাই এতিয়া ওলাই দিওঁ, দেৰি হ'ল। পুখুৰীটো মানুহ ক'ত থাকে, ঐটো ইটো ন ফাৰ্মত আকৌ এইবাৰ লগালগ দিলোঁ, দিব পাৰিলে ভাল। মই এইবাৰ এইটোৱে কৰিম, লগালগ দিম। ভাঙিছে নেকি? টেকলা কৰি দিছোচোন, মাথাত কি দিছে, হালধি, কুৱেল, এইটো কি পোৱালি, কেইটা সোমোৱা আছে ন, অঁ কি কি আছে এতিয়া ওলোৱা নাই ন, এতিয়া টাইম আছে, বেছিকৈ কি কণী আছে এতিয়া, এটা হেৰি কি কয় কেৰাচিনত ঢালা, সেইটো পিপা এটা লৈ কি হ'ল, অঁ মালটো বুজি পাইছোঁ, ফিক্স হৈ থাকিল ন, এইটো তুমি উঠাই পাৰিব, তুমি ফুলি আনিলা, আৰু তুমি ভাবিলা যে মই হেৰি চাফা চাফা কৰিম, কণ্টেনাৰকেইটা ধৰা, আৰু এই তলত দিব পাৰিম নে নাই, কি এই কণীকেইটা নে ওপৰতে দিম, খালি ওপৰত দিওঁ, তলতে দিবা, তলত নিদিওঁ, লাভ কি হ'ব, লাভ কি হ'ব মানে কোৱান্টিটিটোতো চেমে থাকিল, অ' নাই বাঢ়ি গ'ল ন, এইকেইটা বস্তু এইটো স্পেচটো বাঢ়ি গ'ল, এতিয়া মই ভাবিছোঁ কি জানা, এতিয়া ডাবল ডেকাৰ, ডাবল ডেকাৰ নহয় চিংগল ডেকাৰে হ'ব, ডাবল ডেকাৰ বনাম বুলি ভাবিছোঁ, ডাবল ডেকাৰ কৰিব পাৰি কিন্তু লুটিয়াওঁতে খালি ন, চাই চিন্তি লুটি, লুটিয়াটো ভাবিছোঁ মই কি হৈছে না, এক কণ্টেনাৰ দুটা লগাই দিম, কি দুটা লগাই দিম, ওপৰত এটা লগাই দিম, তাৰপিছত হাইট বাঢ়ি গ'ল, অঁ হাইট বাঢ়াৰ লগে লগে হাইট বাঢ়িল ন, ওপৰৰ পৰা চিজ থাকিব, কি থাকিব ওপৰৰ পৰা হেৰি দিব, কি হ'ব মানে ওপৰৰ পৰা ফুল খোৱা আছে, ওপৰত থাকিলে জোখত থাকে না বস্তুটো, আলফুলে লৈ যাব লাগিব,
মই সেইকাৰণে অকলে লৈ যোৱা নাই না, আকৌ ভয় লাগে, আকৌ ক'ৰবাত লাগি পেলাই বেয়া হ'ব, নাটক হৈ যাব। আছে এটা মৰিছে, একেটা লৈ যাম। এইকেইটা ডাঙৰ হৈছে, এইকেইটা দিব পৰা হৈ গৈছে আৰু। ৰ ৰ গোটেইটো খুলি নিদিবি, উৰি যাওঁ, গম পাইছোঁ। ডাইৰেক্ট হেণ্ডেল এটা দিব লাগে, লাইট লাগিব। জেকা জেকা হৈ আছে যে, পানী দিছে, পাইপ কেইডাল ফিট কৰিব আছে। পাইপ কেইডাল সেই হেকুটা কেইডাল দে আছিল, মনত আছেনে? সেই হেকুটা কেইডাল ইয়াতে লগাব লাগিব, নাজানে? ঠিক আছে, ডাঙৰ হৈছে অলপ। কি ভালে কিছু ডাঙৰ হৈছে, অ'কে। এইকেইটা তাৰকি 1, 2, 3, 4, 5, 6, 7, এটাটো মতা, এটাই মতা যেন লাগিছে দেই। এইটো মতা, ৰবা, জালুকবাৰী বন্ধ কৰিলোঁ প্লেচটো, আবে প্লেচ অঁ জালুকবাৰী, এই ফোনটো ৰিজলিউশ্যন বেয়া, ওলাওঁ আৰু। জালুকবাৰী ক্ৰছ কৰিলোঁ, এতিয়া কামাখ্যা গেট পাইছোঁ, কৰিবি এই গৰমত টি চাৰ্ট পিন্ধি দিছো, সদায় পিন্ধা, সেইটো কাৰণেতো গাটো চাফাই আছে, সেইটো তোমাৰ পুৰণা টি চাৰ্ট পিন্ধাই দিছো। হাতেদি ভাত খুৱাই দিব লাগে, হাতেদি ভাত খুৱাই দিছো, সৰু বাচ্চাবোৰ ওচৰত বহি গৈছে, এইখিনিতে খুৱাই আছো, খাই আছে। ৰ ৰ ৰ
Tikli. So well, maji mangkho banaya so chicken. So basic tomar chicken with adan hor jorokia pyaz jira guta jira ase tasot aro shukan jorokia kesa jorokia tespat sob jitei kine dia ase yate aro olop daluko dia ase to eitu moi hard fry kori pelam bonamar. So basically, I have chicken to marinate it. I have haldi, nimok, and mithate ready. I have mari pelai, mix it up. After that, I have the masala all fry it up. I'm still cooking. Actually, border to very calm down. 50 rupees per kilo. So I 2.8 kilo. I have all the bagay. So, we will try to fry it. So as you can see, my bhalko mix to this blend kore disu kintu ola ola pani ulai ase. So my dhakoni khon yate mari dilu. So basically my dhakon khon just ene upor thaki thoi disu aru etu ola komai dim sim kori dim two number di dilu gasket kale etia ni dim just one bhapot ola phijibo disu ola fry korim tar bisot. So ami dhakoni khon etia khuli pela bhalko ola blend kori dim. দেখিছে ইয়াতে এটো অলপ ফিজি গৈছে তো মই এটো লপে কৰি দিম মিক্স কৰি দিম লেটস সি এটো ফ্রাই হবলৈ বহুত টাইম আছে আৰু তো পানী পানী হৈছে পানীটো কম হ'বলৈ বয়ল হৈ আছে আৰু এটো আসলে লিভাৰ ফ্রাই লিভাৰটো মই আগতে এক ফ্রাই কৰি লৈছো অলপ লিভাৰ আছে লিভাৰৰ ওপৰ এটো লেটস সি এটো মুটা অলপ মিট মশলা আছে সময়তে এড কৰি দিম ইয়াতে color to aha jate eto everyday chicken masala asile olop di sam chit chit beajan paisu kala di. Alright guys, eto mo milo por pure haldi to athisilu eto olop di moi ate the sat up eneke olop lom aur pele sprinkle kore di olop dile hoi jay ekhini sufficient de. So it is kind of all of you said. So I got a big one. Funny. I don't know. Plan going to go. So Halka dry. We said it is more a can funny. Gorm Koypilla. Yapan Halim. Funny to all of Gorm Koyo. Funny to Tulisa. Who is a way to pay to Yate. Coffee open I saw to my hotel yet a lot of Halila. For example, that's enough for my Baki Moyate, Halim Lahavia, all of Gorm Wodiso, Gorm Hotel, Panto, and Halibu. As you can see, it will dry the recipe. I'll go here. Lahavia is side of Halim. Let's mix it. So
So, এইটো ভালকে হৈছে গৰম হৈছে এটা মই ঢাকনটো বন্ধ কৰিলো সো লিডটো মই বন্ধ কৰিলো অলপ লেটাৰ হৈছে এখন নাই আৰু এটো সিমত দিম একদম কমত দিম একত দি দিলো যাতে অলপ উমি উমি হৈ থাকে আৰু নহলে সোনকালে হৈ গলে ভালকৈ ফ্লেভাৰটো নাহিব সো দেখো মই ৰেডি হোৱাৰ পিছত মই দেখাই দিম আপোনালোকক দেখো দেখো ইমান ডাঙৰ মধুৰিয়াম বহুত ডাঙৰ কিলো 120 আছে কিছুকে মই আজি লৈছোঁ কাইলৈ খাম জলেবি আনিছিলোঁ জলেবি অলপ খাই লওঁ চিটিটো মাৰিব তিনিটা চিটি কৰাৰ পিছত বন্ধ কৰি দিম I'll have a cup of coffee, black coffee. Jalebi was a radio, call it a chicken. So, I'm going to put a radio. It's done. So, this is it. I'm going to put a radio. So, I'm going to put a card. David card, but still, good card. So, I'm going to put a card. So, I'm going to put a card. I'm going to put a card. I'm going to put a ইজাজৰ তাত যোৱা কথা আছিলে তাতে গ'লোঁ প্লট এটা চাবলগীয়া আছিলে ফাৰ্মৰ কাৰণে কিবা এটা প্ৰজেক্ট আমি ভাবি আছোঁ কম পাছত দেন চাই মেলি আহি পেলাই সিয়াৰ তাত গৈ পেলাই মোৰ ইনকিউবেটৰটো ৰেডি হৈ গৈছে মেনুৱেলটো সৰু চাই তো সেইটো চাই মেলি বাকী সিয়াৰ মানে পল্ট্ৰিটো চালোঁ চাই পেলাই গুচি আহিলোঁ আফটাৰ ডেট মই গ'লোঁ তোমাৰ নিতমৰ ঘৰত তাতে মোৰ টাৰ্কি কেইটামান সেই থৈ দিছিলে মই আনিবৰ কাৰণে মিৰ্জাত তো মই তিনিটা পালোঁ এটা ঢুকাই আছিলে তো তিনিটা লৈ পেকিং কৰি পেলাই তাৰপৰা ওলাই পেলাই মিৰ্জাত যাবলৈ ওলালোঁ দেন আফটাৰ ডেট মই গ'লোঁ আলিটা আলিটা জালুকবাৰী তাতে চাহ তাহ খালোঁ সেইটো মোৰ উঠোৱা নহ'ল দেন আকৌ কি মই ডাইৰেক্ট মিৰ্জা গ'লোঁগৈ অলপ লগতে কিবা গছ গছনি আছিলে মানে নেমু পুলি এনেট মই লৈ থৈ দিছিলোঁ তো এইখিনি লৈ পেলাই মই মিৰ্জা গ'লোঁ মিৰ্জাত গৈ পেলাই তাতে ইলেক্ট্ৰিকৰ দোকানত অলপ বস্তু কিনিলোঁ তাৰ চাৰ কিবা কিবি ৱায়াৰ এণ্ড অল দেট হোল্ডাৰ লাইট চাইট এইখিনি লৈ পেলাই মই গ'লোঁগৈ আৰু অলপ জেলেপি লৈছিলোঁ দেই আৰু প্লাছ অলপ মাংসও লৈছিলোঁ 50 rupees পাৰ কিলো আছিলে আজি ব্ৰইলাৰ মানে গোটাটো তো মই 2.8 kilo মোটামুটি 150 taka মানত পাই গৈছোঁ 150 taka দি আছে 150 taka 2.8 ছামথিং আছিলে কিলো তো বহুত কমতে পাইছোঁ তো লৈ পেলাই মই ভগাইছোঁ সেইখিনি ভগাই পেলাই মলখিনি মই লৈ আনিলোঁ পাছত মই ফাৰ্মত গ'লোঁ ফাৰ্মতে চালোঁ আৰু পোৱালিবোৰ ঠিকে আছেনে নাই নতুন যে জেগা এটা বনাইছে চেল্টাৰ এটা সেইটো চাইছোঁ চব ঠিকে আছিলে নেটিং চেটিং বতা চৰাইকেইটা ডাঙৰ হৈছে পোৱালিকেইটা ডেণ্টা ক্লিনকেইটাও ডাঙৰ হৈছে ডাঙৰকেইটাৰ লগত চিফ্ট কৰা হৈ গৈছে টাৰ্কিকেইটা ডাঙৰ হৈছে ডাঙৰকেইটা আৰু এণ্ড পোৱালিকেইটা ছেপাৰেটলি মই অলপ লাইট দি পেলাই হিট দি থৈ দিলোঁ এটা ডাকৰ পোৱালি আছিলে আৰু চাৰিটা নহয় তিনিটা আগৰ পোৱালি আছিলে তিনিটা টাৰ্কি আছিলে তিনিটা একচুৱেলি টাৰ্কি নহয় দুটা টাৰ্কি আৰু এটা আই থিংক কিনি হয় আৰু বাকী তোমাৰ থাকিল তিনিটা তিনিটা আজি পোৱালি মিক্স কৰি পেলাই একেলগে থৈ দিলোঁ হিটটো দিবৰ কাৰণে মানে ব্ৰিডিং দিবৰ কাৰণে এইখিনি হ'ল দেন মই কুৱেইলৰ কণী অলপ লৈ আনিলোঁ 4 packets লৈ আনিলোঁ 2 packets মই আলিক দি আনো অহা টাইমত আলিক লগ কৰিলোঁ জালুকবাৰী লগ কৰি পেলাই সিয়াক দিলোঁ দি পেলাই আকৌ মই আহিলোঁ মোৰ নিজৰ ৰুমত আহি পেলাই দেৰি হ'ল অঁ নহয় মোৰ ৰুমত অহা নাই ডাইৰেক্ট গ'লোঁ মাৰ্টাত গৈ পেলাই থৰু মই আছিলে সিয়াক লগ কৰিলোঁ টিকলি আছিলে মানে মুকুৰিটো সিহঁতক লগ কৰিলোঁ চাহ তাহ খালোঁ তাতে মাংস অলপ দিব দি পেলাই মই আকৌ মই নিজৰ জেগাত বেক কৰিলোঁ বেক কৰি পেলাই দেৰি হ'ল ভাত চাত বহালোঁ আকৌ নতুনকৈ আগৰ দিনৰ ভাত বলে বেয়া হৈ গৈছে ভাত বহালোঁ তাৰপিছত মাংস বনালোঁ এনেকৈ বনাই মেলি কৰিছোঁ 1:30 বাজিলে 1:30 বজাত মই আকৌ গাৰ্লফ্ৰেণ্ড মানে পংকীৰ লগত কথা চথা হ'লোঁ হৈ পেলাই অলপ চেট টেট কৰিলোঁ আমাৰ গ্ৰুপত অলপ কথা চলিলে দেন আফটাৰ ডেট মই ভাতটো খালোঁ অলপ আগতে খাই লৈ পেলাই এতিয়া আজৰি হৈছোঁ 4 বাজিলে তো দেৰি হ'ল আজিলৈ ইমানতে থওঁ আজি দিনটো ভালেই গ'ল মানে এটা দুটা কাম হ'ল প্লটটো চোৱা হ'ল আৰু মেইনলি তাতে মিৰ্জা ফাৰ্মত গৈ পেলাই বস্তুবোৰ অলপ চিৰিল তিৰিল কৰা হ'ল তো মোৰ জাষ্ট আৰু নেক্সট ইনকিউবেটৰ যিকেইটা কণী আছে কেইটামান মই পেলালোঁ আজি আৰু নেক্সট 18 দুদিনৰ পিৰিয়ড পেলাই দি পেলাই আহিব লাগিব সেইখিনি
দেটস অল ওকে মই থওঁ তাই কল কৰি আছে এতিয়া ৰাখিছোঁ দে মই একেলগে আৰু ইমানখিনি কৈ থাকিলে বহুত লম্বা হৈ যাব তো কাইলৈ লগ পাই আছোঁ টেক কেয়াৰ গুড নাইট